হে দোস্ত এটা বহুতে সুখৰ খবৰ আছে যিসকলে আধাৰ কাৰ্ডক লৈ টেনচন লৈ আছিল মোৰ লগতে মানে টেনচন ল'ব লগা কথাটো সকলোতে আধাৰ কাৰ্ড বেংকত যাব আধাৰ কাৰ্ড লাগে আনকি সিম এখন বনাব যাব আধাৰ কাৰ্ড লাগে আধাৰ কাৰ্ড নোহোৱাকে একোৱে নহয় মানে কিন্তু সুপ্ৰিম কোৰ্টৰ তৰফৰ পৰা এটা মজা অৰ্ডাৰ আহিছে হে অৰ্ডাৰটো কি মই কৈ দিছো মানে কি হৈছে বহুদিনৰ পৰাই এই আধাৰ কাৰ্ডখনৰ ওপৰত লাগি আছিল হাহাকাৰ আৰু শেষত এই হাহাকাৰটো গৈ পালেগৈ সুপ্ৰিম কোৰ্ট আৰু সুপ্ৰিম কোৰ্টে 26 ছেপ্টেম্বৰ তাৰিখে এটা পুৰা মজা আৰু তাজা অৰ্ডাৰ দিলে অৰ্ডাৰটো এনেকুৱা যে এই যিখন আধাৰ কাৰ্ড আছে এই আধাৰ কাৰ্ডখন ইমানো বেছি বাধ্যতামূলক বস্তু নহয় যে সকলোৰে লগত এইখনে লিংক কৰিব লাগিব অনলি এনেকুৱা কোনো কথা নাই বুলি কৈছে সুপ্ৰিম কোৰ্টে কৈছে যে এতিয়াৰ পৰা কোনো বেংকৰ একাউণ্টৰ লগত আধাৰ কাৰ্ডখন লিংক কৰাটো বাধ্যতামূলক নহয় মানে আপুনি যদি কৰিব ইচ্ছা কৰে কৰিব পাৰে আধাৰ কাৰ্ডখনে আপোনাক ভেৰিফাই কৰিব কিন্তু অনলি যে আধাৰ কাৰ্ডখনে লিংক কৰিব লাগিব বা এইটো যে একদম বাধ্যতামূলক তেনেকুৱা কোনো কথা নাই বুলি কৈছে আৰু কোনো বেংকে আপোনাক ফোৰ্স কৰিব নোৱাৰে যে আধাৰ কাৰ্ড নোহোৱাকৈ আপোনাৰ একাউণ্ট নচলে এনেকে মুঠৰ ওপৰত আধাৰ কাৰ্ডটো ইমান প্ৰয়োজনীয় বস্তু নহয় বুলি সুপ্ৰিম কোৰ্টে কৈছে এইটো 1 নম্বৰ 2 নম্বৰ কোনো মোবাইল নাম্বাৰৰ লগত আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক নহয় এইটো একদম মজা নিউজ দিছে এই একদম হাহাকাৰ লগাই আছিল না কোম্পানী বিলাকে যে আধাৰ কাৰ্ড লিংক কৰিবই লাগিব সুপ্ৰিম কোৰ্টে ফাইনেল অৰ্ডাৰ দি দিছে যে আপুনি যদি আধাৰ কাৰ্ড লিংক কৰিব বিচাৰে কৰিব পাৰে আধাৰ কাৰ্ডখনে যেনেকে ড্ৰাইভিং লাইসেন্স ভোটাৰ আইডি এইবিলাকৰ দৰে কাম কৰিব কিন্তু আধাৰ কাৰ্ড লিংক কৰিবই লাগিব বা অনলি আধাৰ কাৰ্ড দিব লাগিব এনেকুৱা কোনো কথা নহয় এতিয়াৰ পৰা আপুনি আধাৰ কাৰ্ড অবিহনেও সিম ল'ব পাৰিব আগৰ দৰে এইটো 2 নম্বৰ 3 নম্বৰ ধৰক যিকোনো প্ৰাইভেট কোম্পানী আপুনি যদি সেৱা ল'ব ইচ্ছা কৰে প্ৰাইভেট কোম্পানীৰ পৰা আপোনাক ভেৰিফাই কৰিবলৈ বাবে আধাৰ কাৰ্ড বিচাৰিব নোৱাৰে অনলি আধাৰ কাৰ্ড বিচাৰিব পাৰে আধাৰ কাৰ্ড দিবও পাৰে কিন্তু আধাৰ কাৰ্ড নহলে বেলেগো যদি কিবা কিবি দিয়ে তেওঁলোকে আপোনাক ভেৰিফাই কৰিব লাগিব মানে আধাৰ কাৰ্ডটো একদম বাধ্যতামূলক বস্তু নহয় বুলি কৈছে সুপ্ৰিম কোৰ্টে বা ধৰক আপুনি যদি এডমিশন ল'ব বিচাৰে কলেজত হওক স্কুলত হওক তাত যদি আধাৰ কাৰ্ড বিচাৰে আৰু এনেকে কয় আধাৰ কাৰ্ড নহলে নহব আপুনি কৈ দিব পাৰিব যে সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে বেলেগ সিস্টেমেও আমি ভেৰিফিকেশন কৰিব পাৰো যেনেকে ড্ৰাইভিং লাইসেন্স ভোটাৰ আইডি এইবিলাকৰ দ্বাৰা আধাৰ কাৰ্ডটো ইমানো বেছি প্ৰয়োজনীয় বস্তু নহয় কিন্তু সুপ্ৰিম কোৰ্টে কৈছে যে পান কাৰ্ডৰ ক্ষেত্ৰত আধাৰ কাৰ্ড লাগিব পান কাৰ্ড বনোৱাৰ ক্ষেত্ৰত বা টেক্স ৰিটাৰ্ণ এইবিলাকৰ ক্ষেত্ৰত যিবিলাক ইনকাম টেক্সৰ লগত জড়িত যেহেতু আধাৰ কাৰ্ডে আমাক বায়োমেট্ৰিক টেক্স কৰে মানে পুৰা চকুৰ ৰেটিনা হওক বা ফিংগাৰপ্ৰিন্ট এইবিলাক পুৰা টেষ্ট কৰে সেইভাবে যাতে কোনো ধৰণৰ মানে ক্ৰাইম হ'ব নোৱাৰে সেইভাবে আধাৰ কাৰ্ড লাগে টেক্স বা এনেকুৱা ইনকাম টেক্সৰ ক্ষেত্ৰত কিন্তু সাধাৰণ বেংকৰ একাউণ্ট ফোন নাম্বাৰ এইবিলাকৰ ক্ষেত্ৰত আধাৰ কাৰ্ড ইমানো বেছি বাধ্যতামূলক নহয় বুলি কৈছে একদম মজা নিউজ দিছে এইটো পুৰা মাথা গৰম কৰি আছিল এটা ফোন কৰিব নাপাও আগতে কয় आपका नंबर आधार कार्ड से लिंक किया क्या अब मैं रिप्लाई दूंगा आप लोगों ने सुप्रीम कोर्ट का ऑर्डर सुना क्या